Attila Gipur. Attila Gipur. Sono Attila Gipur. Attila. Borodang Satam Pal Gondolom Norpa. This our Karamu Kadai Swajono Gusti Gondazati Kono Ji Dabi. E Dabi Ami Hodai. বিভিন্ন সময়ত আমি চৰকাৰক দাবী জনাই আমি দেখিছোঁ বিগত সময়ত যি চৰকাৰে নহওক তাৰ মুখে ধৰি স্বজনগোষ্ঠীৰ যি দাবী এই দাবীক লৈ তেওঁলোকে সদায় এটা ললিপপ দিয়ে তেওঁলোকে অকল নিৰ্বাচনী পৈতনী পাৰ কৰিবৰ কাৰণে কেৱল এই স্বজনগোষ্ঠীৰ যি জনজাতিকৰণৰ কথা তেওঁলোকে কয় গতিকে আমি এই প্ৰতিবাদস্থলীৰ পৰা আমি দাবী জনাইছোঁ অনতি পলমে যদি আহোমকে ধৰি স্বজনগোষ্ঠীৰ জনজাতিকৰণ তেওঁলোকে প্ৰদান নকৰে তেতিয়া আমি অনাগত দিনত ইয়াতকৈ অধিক জংগী আন্দোলন আমি কাৰ্যসূচীৰে আগবঢ়াব বুলি ব্যক্ত কৰিছোঁ Atta forza in da parte! In da parte, in da parte!